গাইজ, মাই ইউটিউব চেনেল কমল এণ্ড ৰোমান্টিক ব্লগ। আজি মানে গৈ আছোঁ কুমাৰী গোটালৈ, লক্ষী বজাৰলৈ। মানে সদায় যাওঁ আমাৰ ওচৰৰ বজাৰ সেইখনে, তালৈকে যাই থাকোঁ। তেনেহ'লে আহক, আজি লক্ষী কুমাৰী গোটাৰ লক্ষী বজাৰখন দেখুৱাই আছোঁ। তেনে আহক, পলম নকৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। ফাইনেলি বজাৰ আহি পালোঁ, দেখুৱাই আছোঁ বজাৰৰ দৃশ্যটো। এয়া বজাৰত এই মানে ফুল মানুহ হৈছে। দেখুৱাই আছোঁ এয়া ভিতৰৰ পিনে, দেখুৱাই আছোঁ ভিতৰৰ পিনে কেনেকুৱা। এয়া চব্জি তব্জি পূৰা একদম ফুল। এইখনে হৈছে কুমাৰী গোটাৰ লক্ষী বজাৰ। আকৌ বিৰাজক লগাল পাইছিলোঁ। বিৰাজ মানে আজি দোকানী হৈ আছে। এইটো বিৰাজ পুৰা একদম দোকানত বহি আছে। ইফালে চব্জিৰ বজাৰ, চব্জিৰ বজাৰখন দেখুৱাই আছোঁ। এইখনে কুমাৰী গোটাৰ লক্ষী বজাৰৰ চব্জি বজাৰ। আৰু সিফালে কিবা কাৰণে বহুত কিবা কানি আছে। কি লৈ আছ আৰু ইমানে ভয়? সেই বজাৰো ভাবিব ভয় লাগে নেকি? এয়া আমাৰ কাষৰে মানে নিৰঞ্জন খুৰা, তেওঁৰে কলৰ দোকান। বিক্ৰী কেনে হৈছে? বিক্ৰী কেনে হৈছে? বিক্ৰী কিয়া? আপোনালোকে বজাৰলৈ আহিলে মানে যোনে যোনে লাইভ চাই আছে, বজাৰলৈ আহিলে মানে ৰাস্তাৰ সন্মুখতে আছে, লৈ যাব পাৰে। এয়া দেখুৱাইছোঁ। এয়া ইফালে আপেল, মৌচুমী, কমলা টেঙা। মোৰ নামে দিয়ে যায় এইটো নকওঁ বাৰু পিছত। এইফালে কুঁহিয়াৰ। গেলামাল দোকানলৈ আহিছোঁ, দেখুৱাই আছোঁ, ভালকৈ দেখুৱাই আছোঁ। এইখনে গেলামাল দোকান। ইয়াতে চবখিনি পোৱা যায়, চব পোৱা যায় ন, যি লাগে। এইফালে নিমখ, এইফালে এইটো কি উহা চাউল ন, উহা চাউল। এইটো চেনি, এইটো দালি, মটৰ দালি, মুগৰ দালি, মুগৰ দালি, বহুত বহুত কিবা আনি আছে, বহুত দুটা কোৱালিটি আছে। আপোনাক যিটো লাগে সেইটো ল'ব পাৰে। কেটি আছে, দুটা আছে নেকি? দুটা। এই দালি এইটো কিমান কিলো? আটাটো কিমান? আটা 30 টকা না? চাপৰ জুখি আছে। এয়া জোখা হ'লে আমাৰ তাৰমানে যিখিনি গেলামাল আছিল মোৰ কমপ্লিট হৈ যাব। চাই থাকক আৰু সোঁফালে যাই কিনে দেখুৱাই আছোঁ। বিৰাজৰ দোকান আহি পালোঁ, তাতে বজাৰত দি আছে। এতিয়া আমাৰ মোৰ বজাৰ চজাৰ কৰা হৈ গ'ল, এতিয়া ঘৰলৈ যাওঁ। আৰু লগ পাম পিছত। বজাৰৰ পৰা ঘৰ আহি পালোঁহে, বজাৰ কৰা হৈ গ'ল। বজাৰত কি কি কৰিলোঁ বা কিবা কানি কিনিলোঁ এইবিলাক দেখুৱাইছোঁহে। যদি ভিডিঅ'টো চাই ভাল লাগিলে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব, আৰু ভিডিঅ'টো ভাল লাগিলে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আজিলৈ ইমানে, আকৌ লগ পাম অন্য এটা ভিডিঅ'ৰ সৈতে। আজিলৈ বাই বাই, জয় অসম।